গোৱালপাৰা জিলা প্ৰশাসনে দুধনৈত আকস্মিকভাৱে অভিযান চলাই 4খনকৈ ঔষধালয়ৰ অনুজ্ঞাপত্ৰবিহীন লেবৰেটৰী আৰু ডাক্তৰ চেম্বাৰ সিল কৰি দিছে। উল্লেখযোগ্য যে গোৱালপাৰা জিলা প্ৰশাসনৰ সহকাৰী আয়ুক্ত কৃতি চাছৰা আৰু শান্তা কাৰ্কি চেত্ৰীৰ নেতৃত্বত আজি গ্ৰাহকৰ বেশত দুধনৈ এফ আৰ ইউ চৌহদত থকা ৰাভা মেডিকেল হল আৰু ইফালে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত থকা নিৰু কমপ্লেক্স আৰু লাইফ কেয়াৰ ডায়েগনষ্টিক চেণ্টাৰত অভিযান চলাই অনুজ্ঞাপত্ৰবিহীনভাৱে চলাই থকা ডাক্তৰৰ চেম্বাৰ বন্ধ কৰি দিয়ে। এই অভিযানৰ দলটোৱে নিৰু কমপ্লেক্সত থকা এটা ডক্টৰৰ চেম্বাৰ, এটা এক্সৰে চেণ্টাৰ লগতে লাইফ কেয়াৰৰ ডায়েগনষ্টিক চেণ্টাৰক সিল কৰে। ফাৰ্মাচী কেইখনে কোনো ধৰণৰ অনুজ্ঞাপত্ৰ নোলোৱাকৈ দীৰ্ঘদিন ধৰি ডাক্তৰৰ চেম্বাৰ চলাই গৈছিল তাত। আনহাতে দুধনৈ এফ আৰ ইউ চৌহদত থকা ৰাভা মেডিকেল হলৰ ফাৰ্মাচীৰ অনুজ্ঞাপত্ৰৰ ম্যাদ উকলি যোৱাৰ বাবে ফাৰ্মাচীখন চিল কৰি দিয়ে। উল্লেখযোগ্য যে লাইফ কেয়াৰত ডাক্তৰ মামণি কছাৰী আৰু নিৰু কমপ্লেক্সত থকা ডাক্তৰ ডিম্বেশ্বৰ বসুমতাৰী নামৰ দুজন চিকিৎসকে চিকিৎসা সেৱা আগবঢ়োৱা ব্যক্তিগত চেম্বাৰ দুটা চিল কৰিছে জিলা প্ৰশাসনে। ইয়াৰে মামণি কছাৰী দুধনৈ চিকিৎসালয়ৰ এগৰাকী চৰকাৰী চিকিৎসক হোৱাৰ বিপৰীতে ডাক্তৰ ডিম্বেশ্বৰ বসুমতাৰী হৈছে দুধনৈ এফ আৰ ইউৰ পৰিচালক। दुधनई में हम गए थे, वहाँ पे हम एफ आर यू देखने गए थे और वहाँ के आसपास की फार्मेसीज और जो क्लिनिक्स हैं उसका इंस्पेक्शन करने गए। वहाँ पर क्या मिला, सब ठीक है या गलती मिला वहाँ पर? नहीं, वहाँ पे मोस्ट ऑफ द फार्मेसीज में फार्मेसिस्ट खुद प्रेजेंट वहाँ पर नहीं था और कोई भी उनके पास रजिस्ट्रेशन नहीं था, लेबर का कोई रजिस्ट्रेशन नहीं था, ट्रेड एक्ट के अंडर कोई रजिस्ट्रेशन नहीं था और दो डॉक्टर थे जो अपना क्लिनिक बाहर चला रहे थे पर उनका क्लिनिक भी रजिस्टर्ड नहीं था, तो उन सबको हमने सील किया वहाँ पर।